Hello and welcome to Cascade India. Aji eta notun video le apnakor sota hilo performance sob bhale ase. Aji ekhon notun gari eta notun project aru aji ei video to alomon special etu karone hoy je customer aise hojar pora ahise plus teo CSI bahut dinor pora sai ase. To aji thumbnail sai already gom paise je gari khonor naam to Creta aru teo notun ke loise ki jane 10 din man hoise besi din hua nai loa আৰু তেও একচুয়ালি পিপিএফ নকৰ বুলি ভাবিছিলে কিন্তু 10 দিনত তেওঁৰ গাড়ীখন যেহেতু ব্ল্যাক হয় গাড়ীখন আৰু 10 ডেজত তেওঁৰ অলমান ৰাস্তাৰ আলকেট্ৰা আপোনাৰ মাৰ্কস আহিছে ওয়াটাৰ মাৰ্কস আৰু আপোনাৰ ষ্টোন চিপস বিলাক আহিছে তো তেও ভাবিলে ফাইনালি পিপিএফ টো কৰি লোৱাই ভাল আৰু এতিয়া ক্ৰেটাখনত তেওঁৰ কাম আছে যে ডিক্ৰমিং হ'ব আপোনাৰ পিপিএফ হ'ব আপোনাৰ alloy paint change hobo caliper paint change hobo to gute khini kaam ase aru jodi video to last leke sai tetiale gute final jontu look apnaleke gom pabo aru final look to trust me birat dhuniya hoise গাড়ীখনৰ এটা যিখিনি পাৰ্টস আছে গ্ৰিলস যিখিনি আপোনাৰ স্পেশালি ডিক্ৰমিং হ'ব এইখিনি পাৰ্টস এতিয়া আমাৰ খুলি আছে আৰু খুলি পেলাই আমি সদায় পেইন্টছ কিনি কৰো নহলে আপোনাৰ পেইন্টৰ জন্তু ফিনিশিং হয় সেইখিনি ঠিক নহয় তো এতিয়া পাৰ্টস কিনি খুলি আছে লাহে লাহে আৰু তাৰ পিছতে আমাৰ পেইন্টত যাব এইখিনি আৰু গাড়ীখন একচুয়ালি নরমাল যোনখন ব্ল্যাক ক্ৰেটা হেখন হয় কিন্তু এটা নতুনকে এটা এডিশন আহিছে আপোনাৰ নাইট এডিশন বুলি তাতে গ্ৰিলত এটা ৰেড কালাৰ strip থাকে আর স্পেশালি কাস্টমার কৈছে যে এই রেড কালার স্ট্রিপ টু গ্রিলত তেওক লাগিবই তো আমি এটু তেওক দিছো ডিক্রমিং কৰোতে আপোনাৰ যোনটো বেস পেইন্ট হয় সেই বেস পেইন্টটো আমি অলপ বেসিকে দিও আমি अराउंड 3 লেয়ার্স অর বেস পেইন্টৰ পাছত ক্লিয়ার কোট দিছো কাৰণ কি ক্ৰমৰ ওপৰ যেতিয়া পেইন্ট হয় হেতু অলমান ভালকে হ'ব লাগে নহলে লং লাস্টিং কেতিয়াও নহয় কাৰণে বেস পেইন্টটো ভাল হোৱাটো বহুত ইম্পৰ্টেন্ট হেকানে তিনটা লেয়াৰৰ বেস পেইন্ট আমি দিছো আৰু লগতে এখিনতে এটা কৈ থও যদি ডিক্ৰমিং কৰাই আপোনালোকে ইন ফিউচাৰ এটা বস্তু সদায় মানে কেয়াৰফুল হ'ব যাতে হাই প্ৰেছাৰ ওয়াছটো ডাইৰেক্ট ক্ৰোম পাৰ্টস খিনিত না যায় নহলে আপোনাৰ কেতিয়াবালৈকে পেইন্টটো অকমান উঠি যোৱা চান্স থাকে পিপিএফৰ বেনিফিটস খিনি আমি প্ৰত্যেকটো ভিডিওতে আপোনালোকক কোৱাৰ ট্ৰাই কৰো আৰু কিন্তু লাষ্ট এটা ডেডিকেটেড ভিডিও পিপিএফৰ এডভান্টেজেস বেনিফিটছৰ ওপৰত গৈছে ব্ল্যাক কালাৰ এখন ফৰচুনাৰত আৰু হেতু ভিডিও যদি আপোনালোকে ভালকে গৈ পেলাই চাইগে তেতিয়ালে আৰু অলপমান ডিটেইলছ অফ পিপিএফৰ কথা গম পাব আৰু মোক বহুতে খুদে যে পিপিএফত যোনটো পানী স্প্ৰে হয় হেতু কি হয় আৰু আজি মই অলপ কৈ দিও যে আমাৰ বেবি শ্যাম্পু ওয়াটাৰ আইসোপ্রাইল অ্যালকোহল এই বস্তুবিলাক ইউজ হয়
তো গাড়ীখন ফাইনেলি হৈ গ'ল আৰু লুকছ বিৰাট ধুনীয়া লাগিছে উইথ দিছ ৰেড লাইন আৰু কাষ্টমাৰ আমাৰ লগত আছে আজি তেওঁৰ পৰা শুনিম তেওঁ কেনেকুৱা পাইছে কামটো দাদা ৱেলকাম টু কাস্পাৰ ইণ্ডিয়া ফাৰ্ষ্ট অফ অলটো আৰু থেংক ইউ অহাৰ কাৰণে আৰু ইমান ধুনীয়াকৈ ট্ৰাষ্ট কৰি আপুনি গাড়ীখন দিছে এতিয়া কওক গাড়ীখনৰ কামটো কেনেকুৱা লাগিছে গাড়ীখন কামটো ভাল লাগিছে আৰু এটা বস্তু মই এটাই ক'ব বিচাৰিও যে CSI আহিলে মানে আপোনাৰ একদম কম বাজেটৰ গাড়ী এইটো টপ মডেল কৰিব পাৰে মানে হয় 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 থেংক ইউ সো মাচ সেইটো কাৰণে বহুত ভাল লাগিছে আপুনি যেনেকৈ কৈছে সেনেকৈ কৈছে এনেকৈ একদম পাৰফেক্ট ঠিক আছে থেংক ইউ ছ' মাচ থেংক ইউ তো আজিৰ কাৰণে ইমানেই আৰু যদি ভিডিঅ'টো চাই পেলাই ভাল পাইছে এবাৰ কমেণ্ট কৰি পেলাই জনাব কোনখিনি পৰ্চন আপোনালোকৰ বেছি ভাল লাগিছে আৰু যদি ভাল পাইছে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু নেক্সট ভিডিঅ'ত লগ পাম তেতিয়ালৈকে ভালে থাকক আপোনালোকৰ ফেমিলি ভালে থাকক আৰু আপুনি ভালে থাকক হাঁহি থাকক সদায় আৰু টেক কেয়াৰ আৰু নেক্সট ভিডিঅ'ত লগ পাম থেংক ইউ ছ' মাছ বাই